নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছো আপোনালোকক দীপশিখা দেৱী আসামী চেনেললৈ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো গৰম দিনৰ এটা খুবেই বেয়া সমস্যাৰ সমাধান লৈ। সেই সমস্যাটোৱে হৈছে কাঠলতি তলৰ গোন্ধ। 100 শতাংশৰ ভিতৰত 99 শতাংশৰ মানুহৰে কাঠলতি তলৰ গোন্ধ ওলায়। এই কাঠলতি তলৰ গোন্ধ আপোনালোকে কেনেদৰে আঁতৰাব পাৰিব তাৰ আজি মই কেইটামান আপোনালোকৰ ওচৰলৈ উপায় লৈ আহিছো। তেনেহলে দেৰি নকৰি আহকচোন আজি ভিডিঅটো আৰম্ভ কৰো। কাঠলতি তলৰ গোন্ধ আঁতৰাবলৈ একেবাৰে সহজ আৰু প্ৰথম ঘৰুৱা উপায়টো হৈছে বডি স্প্ৰে বা ৰোল অন। বডি স্প্ৰে বা ৰোল অন ব্যৱহাৰ কৰিও আপোনালোকে লং টাৰ্মৰ বাবে গাৰ গোন্ধৰ পৰা আঁতৰত থাকিব পাৰিব। 2 নম্বৰ উপায়টো হল বডি স্প্ৰে মৰাৰ পাছতো কেতিয়াবা বডি স্প্ৰে গোন্ধ সোনকালে নাইকিয়া হৈ যায়, ফলত পুনৰ আমাৰ গাৰ পৰা গোন্ধ ওলায়। যদি এনেকুৱা সমস্যা হয় তেতিয়াহলে আজিকালি বজাৰত বিভিন্ন ধৰণৰ ক্লিনজিং ৱাইপছ কিনিবলৈ পায়। ক্লিনজিং ৱাইপছত এনেকুৱা ধৰণৰ তৰল পদাৰ্থ দিয়া থাকে যিয়ে লেতেৰা পদাৰ্থখিনি বা বেক্টেৰিয়াখিনি চাফা কৰি দিয়ে। যদি কেতিয়াবা আপোনালোকে অফিচত বা কলেজত থাকোতে গাৰ পৰা দুৰ্গন্ধ ওলায় তেতিয়া আপোনালোকে টয়লেটলৈ গৈ এখন ক্লিনজিং ৱাইপেৰে কাঠলতি তলটো যদি ভালদৰে চাফা কৰি লয় তেতিয়াহলে আপোনালোকৰ কাঠলতি তলৰ পৰা গোন্ধও নোলায় আৰু ইয়াৰ পৰা এটা ধুনীয়া ফ্ৰেগ্ৰেন্সো ওলাই থাকে। ক্লিনজিং ৱাইপছটো ব্যৱহাৰ কৰিলে আপোনালোকৰ কাঠলতি তলৰ যিখিনি বেক্টেৰিয়া সেই বেক্টেৰিয়াখিনি আঁতৰি যাব, ফলত আপোনালোকৰ গাৰ পৰা দুৰ্গন্ধ নোলায়। সেয়েহে আপোনালোকে সদায়ে আপোনালোকৰ বেগ এটা ক্লিনজিং ৱাইপ লৈ ফুৰিব। ভিডিঅ'টোৰ মাজতে মই আপোনালোকক এটা সৰু ৰিকুৱেষ্ট কৰিবলৈ বিচাৰিছো। যদিহে আপোনালোকে মোৰ চেনেললৈ নতুনকৈ আহিছে তেনেহলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থব, লগতে ছাবস্ক্ৰাইব বুটনৰ কাষতে থকা বেল আইকনটো টিপি থব যাতে মই দিয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনালোকে সহজতে পাব পাৰে। 3 নম্বৰতে আপোনালোকে ঘৰতে পোৱা বিভিন্ন ধৰণৰ বস্তু ব্যৱহাৰ কৰিও কাঠলতি তলৰ গোন্ধৰ পৰা আঁতৰত থাকিব পাৰে। তাৰ ভিতৰত এটা হৈছে নেমু। যদি আপোনালোকে গা ধোৱাৰ পিছত কাঠলতি তলত নেমু ব্যৱহাৰ কৰে তেতিয়াহলে আপোনালোকৰ কাঠলতি তলৰ পৰা দুৰ্গন্ধ নোলায় আৰু আপোনালোকৰ কাঠলতি তল যদি কলা পৰি গৈছে সেই কলা পৰা দাগো আঁতৰি যাব। আপোনালোকে ফিটক্ৰী ব্যৱহাৰ কৰিও কাঠলতি তলৰ গোন্ধ আঁতৰাব পাৰে। কাঠলতি তলৰ গোন্ধ আঁতৰাবলৈ আপোনালোকে গা ধোৱাৰ পিছত এটুকুৰা ফিটক্ৰী লৈ কাঠলতি তলত ভালদৰে যদি ঘঁহে তেতিয়াহলে আপোনালোকৰ কাঠলতি তলৰ গোন্ধও নোলায়। যদি কাঠলতি তলত কলা দাগ পৰি গৈছে সেই কলা দাগো এই ফিটক্ৰীয়ে আঁতৰাই দিব। ইয়াৰ উপৰিও আপোনালোকে আলু পিচি তাৰ ৰস সানিব পাৰে, বিলাহী সানিব পাৰে, কাঠলতিৰ তলত তিয়ঁহৰ ৰস সানিব পাৰে। এনেধৰণৰ ৰসবিলাক ব্যৱহাৰ কৰিলেও বহু সময়লৈকে আপোনালোকৰ কাঠলতিৰ তলৰ পৰা দুৰ্গন্ধ নোলায়। একেবাৰে শেষৰ উপায়টো হৈছে এটা পেষ্ট। এই পেষ্টটো বনাবলৈ আপোনালোকে কস্তুৰী হালধি ল'ব বা গৰু নোৱা হালধি লৈ সেই হালধিখিনি ভালদৰে পিচি এটা পেষ্ট বনাই ল'ব। এই পেষ্টটোত অলপমান গোলাপজল মিহলি কৰি কাঠলতি তলত ভালদৰে লগাই শুকাবলৈ থৈ দিব। এনেদৰে যদি এই পেষ্টটো আপোনালোকে লগায় তেতিয়াহলে বহু সময়লৈকে ধৰি আপোনালোকৰ কাঠলতি তলৰ পৰা দুৰ্গন্ধ নোলায় আৰু আপোনালোকৰ কাঠলতি তলো বগা হৈ পৰিব এই পেষ্টটো ব্যৱহাৰ কৰিলে, কিয়নো হালধি আৰু গোলাপজলত আছে এণ্টিঅক্সিডেণ্ট আৰু এণ্টিবেক্টেৰিয়েল তত্ত্ব। এই এণ্টিবেক্টেৰিয়েল আৰু এণ্টিঅক্সিডেণ্ট তত্ত্বই আমাৰ কাঠলতি তলত থকা বেক্টেৰিয়াখিনি দূৰ কৰাত সহায় কৰে, ফলত বেক্টেৰিয়া যদি নাথাকে আমাৰ কাঠলতি তলৰ পৰা দুৰ্গন্ধ নোলায়। বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো আছিল ইমানেই। যদি আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহলে মোৰ ভিডিঅ'টো এটা লাইক নিশ্চয় কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থব, লগতে আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ইমান দেৰিলৈকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাইছো আপোনালোকক। মই পুনৰ আপোনালোকৰ ওচৰলৈ এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহিম। আজিলৈ ধন্যবাদ।